মাটি সে তো মাটি আছে রাজ্যতায় এত মাটি ঘটনাটো মই তাৰমানে ইমান ভালকৈ নাজানো, মই ভিতৰত ভাত খাই আছিলোঁ, ভাত খাই অৱস্থাত তাৰ দোকানীজনে ক'লে বোলে জুই জ্বলি আহিছে, তেতিয়াই মই চাইছোঁ জুই জ্বলি আছে, ভাত দুবাৰ খাইছিলোঁ মাত্ৰ, তাৰ ভাত ৰাস্তাটো আহি পিনি এইফালে আহিলোঁ যে আৰু কি কৰিম দিয়া, এইটো ফাৰ্নিচাৰ গুদাম আছিলে, অঁ ৰাতিপুৱা আৰু 9:05 বজাত, অঁ মালিকটো মই চিনি নাপাওঁ, মেনেজাৰকে চিনি পাওঁ, কমল বুলি কয় এইজন, কমল ৰৈ আছে, অঁ অঁ সেই কৰিব মাটি সে তো মাটি আছে রাজ্যতায় এত মাটি মাটি সে তো মাটি আছে রাজ্যতায় এত মাটি সে তো মাটি আছে রাজ্যতায় এত কি আছে